আজিৰ এই ভিডিঅ'টোৰ বাবে এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেলছৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ মেথামেটিকেল মেথডছ ইন ইকনমিক্সৰ কুৱেশ্যন পেপাৰৰ পৰা। কুৱেশ্যনত দিছে ইফ দ্য মাৰ্জিনেল ৰেভিনিউ ফাংচন ফৰ আউটপুট এক্স ইজ গিভেন বাই এটা এমআৰ ফাংচন দিয়া আছে আৰু কৈছে ফাইণ্ড দ্য টোটেল ৰেভিনিউ ফাংচন এণ্ড দ্য ডিমাণ্ড ফাংচন। মানে আমি এমআৰ ফাংচনৰ পৰা টোটেল ৰেভিনিউ ফাংচন আৰু ডিমাণ্ড ফাংচন এই দুটা উলিয়াব লাগে। যেতিয়া টোটেল ৰেভিনিউৰ পৰা মাৰ্জিনেল ৰেভিনিউ উলিয়াব লগা হয় তেতিয়া টোটেল ৰেভিনিউ ফাংচনটোক ডিফাৰেন্সিয়েট কৰিব লাগে। কিন্তু আমি এই প্ৰব্লেমটোত এমআৰৰ পৰা টিআৰ উলিয়াব লাগে। ডেট মিনছ আমি এমআৰ ফাংচনক ইণ্টিগ্ৰেট কৰিব লাগিব। চ' ফাৰ্ষ্টতে লিখিব লাগিব যে টিআৰ ইজ ইকুৱেল টু integral of MR with respect to output X. MR function to কি দিয়া আছে লিখি দিয়া যে 6 divided by X plus 2 whole squared plus 5. মই এতিয়া অলপ left side কৰিম তোমালোকে equal symbolৰ তলে তলে equal symbol দি যাবা। So integral of 6 divided by x plus 2 whole squared dx plus integral of 5 dx. ইয়াতে চোৱা integral of 5 with respect to x কিমান হ'ব আমি চালে গম পাওঁ যে 5x হ'ব। কিন্তু এই পৰ্চনখিনিৰ ইন্টিগ্ৰেল আমি কেনেদৰে উলিয়াম? ইয়াৰ ইন্টিগ্ৰেল উলিয়াবৰ বাবে আমি ইন্টিগ্ৰেশ্যন বাই সাবস্টিটিউশন টেকনিক ইউজ কৰিব লাগিব। ইয়াতে এই পাৰ্টটো হৈছে এটা কম্পোজিট ফাংচন। এই কম্পোজিট ফাংচনটোৰ যিটো ইনাৰ পাৰ্ট আছে দ্যাট ইজ x plus 2 ইয়াক আমি ইউ বুলি ধৰিম। লেট ইউ ইকুৱেলছ x plus 2। এতিয়া both sides ডিফাৰেন্সিয়েট কৰিব লাগিব যে du by dx ইকুৱেলছ ইয়াৰ ডেৰিভেটিভ কিমান হ'ব? x ৰ ডেৰিভেটিভ 1 আৰু 2 ৰ ডেৰিভেটিভ 0। এতিয়া dx ক সেপাৰেট কৰা du equals 1 dx that is dx. এতিয়া তোমালোকে এই পাৰ্টখিনি অলপ সাইড কৰি লিখি ল'বা বা তলত লিখি ল'বা। মই ডাইৰেক্ট ইয়াৰ ভ্যালুখিনি পাতি দিছো যে ইন্টিগ্ৰেল অফ 6 divided by x plus 2 মানে আমি কিমান ধৰিলো u। So u পাৱাৰত 2 so u squared then dx dx ৰ ভ্যালু আমি পালো du so dx ৰ ঠাইত লিখি দিব পাৰো du। এতিয়া 6 ক ইন্টিগ্ৰেল সিম্বলৰ আগলৈ আনা 1 divided by u squared du। এতিয়া 1 divided by u squared ইয়াক কেনেদৰে লিখিব পাৰি যে u to the power minus 2। so ইয়াক ডাইৰেক্টলি u power minus 2 এনেদৰে লিখি দিব পাৰি। এতিয়া ইয়াৰ ইন্টিগ্ৰেল উলিওৱা 6 into পাৱাৰত 1 বাঢ়ি যাব u power minus 2 plus 1 আৰু ইয়াতে কিমান হ'ব যে minus 2 plus 1 আৰু লাষ্টত এটা কনস্ট্যান্ট টার্ম এড কৰি দিব লাগে কিন্তু মই ইয়াতে আৰু এড কৰি নিদিও কাৰণ গোটেইখিনিৰ লাষ্টত আমি এটা কনস্ট্যান্ট দিবই লাগিব। এতিয়া এইখিনি সিম্পলিফাই কৰা 6 divided by minus 1 minus 6 into u to the power minus 2 plus 1 minus 1। so এইখিনি লিখিব পাৰি এনেকে যে minus 6 divided by u। so এই পাৰ্টটোৰ ইন্টিগ্ৰেল পালো আমি এইখিনি। এইখিনি পাৰ্ট মই মুছি দিছো তোমালোকে আৰু এক্সামত কাটি নিদিবা আৰু এইখিনি লিখি। ইয়াৰ ইন্টিগ্ৰেল হৈছে minus 6 divided by u then plus integral of 5 কিমান হ'ব যে 5x আৰু লাষ্টত plus c। so এই যিটো ইন্টিগ্ৰেল পালো ই হৈছে টিআৰ ফাংচন। ইয়াতে c ৰ ভ্যালু কিমান তাক উলিয়াই দেখুৱাব লাগিব। আমি জানো যে at output x equals 0 tr is equal to 0 মানে এটাও যদি ফাৰ্মে নবনায় ফাৰ্মৰ টোটেল সেলস ৰেভিনিউ বা সেল কৰি কিমান ৰিসিভ হ'ব 0। ইয়াতে চোৱা মই এটা বস্তু পাহৰি গৈছো
ইয়াতে ইউৰ ভ্যালুটো আমি সাবস্টিটিউট কৰি দিব লাগিব ইউ মানে কিমান ধৰিছিলো আমি x + 2 সো ইউৰ ঠাইত x + 2 সো -6 divided by x + 2 x মানে আমি কিমান ললো 0 সো 0 + 2 then plus 5 into x 5 into 0 plus c equals 0 -6 divided by 2 -3 plus 5 into 0 0 plus c equals 0 এতিয়া 6 সেপাৰেট কৰা -3 ইফালে আহিলে কিমান হ'ব যে +3 সো এই টিআৰ ফাংশনটোত আমি কনস্ট্যান্ট টার্মটোৰ ভ্যালু পালো 3 সো আমি টিআৰ ফাংশনটো এনেদৰে লিখি দিব লাগিব যে therefore tr is equal to -6 divided by x plus 2 plus 5x plus c ৰ ঠাইত 3 ইয়াতে এটা কথা নোটিস কৰা এই যেটো আমি টিআৰ ফাংশন লিখিলো এইটো ম্যাথমেটিক্যালি কারেক্ট কিন্তু ইকোনমিক্যালি চাব গলে এই কন্ডিশনটো স্যাটিসফাই হোৱা নাই দ্যাট ইজ আউটপুট যেতিয়া 0 হয় তেতিয়া টিআৰ 0 হ'ব এই কন্ডিশনটো স্যাটিসফাই হোৱা নাই কাৰণটো সোৱা ফাৰ্মে যদি এটাও আউটপুট প্ৰডিউস নকৰে হি কি বিক্ৰী কৰিব আৰু হি যদি একো বিক্ৰী কৰিব নোৱাৰে তাৰ সেলস ৰেভিনিউ কিমান হ'ব 0 হ'ব কিন্তু এই ফাংশনটোত সোৱা যদি ফাৰ্মে এটাও আউটপুট প্ৰডিউস নকৰে দ্যাট ইজ x is equal to 0 কিন্তু এই ফাংশনটোত সোৱা যদি ফাৰ্মৰ আউটপুট 0 হয় মানে ফাৰ্মে যদি এটাও নবনায় বা x ৰ ভ্যালু 0 হয় তথাপিও ফাৰ্মৰ টোটাল ৰেভিনিউ কিমান থাকিব যে ₹3 বা 3 ইউনিটস অফ মানি যেটো প্ৰ্যাকটিক্যালি এপ্লিকেবল নহয় যিয়ে নহওক এতিয়া আমি কোৱেশ্চনটোৰ সেকেন্ড পাৰ্টটো সলভ কৰো আৰু আমাক উলিয়াব দিছে ফাইন্ড দা ডিমান্ড ফাংশন এটা কথা মনত ৰাখিবা যে ফাৰ্মৰ যিডাল ডিমান্ড কাৰ্ভ এইডাল ডিমান্ড কাৰ্ভ এই ডিমান্ড কাৰ্ভ ডালে হৈছে AR কাৰ্ভ that is average revenue curve is the demand curve so আমি যেহেতু এতিয়া ডিমান্ড ফাংশন উলিয়াব লাগে তাৰ মানে আমি AR ফাংশন উলিয়াব লাগিব AR মানে কি যে TR divided by quantity যদি কোৱেশ্চনত থকা ফাংশনত Q বুলি থাকে তেনেহলে এতে divided by Q হ'ব so TR divided by X TR ফাংশনটো আমি কিমান পাইছিলো সোৱা TR ফাংশনটো পাইছিলো এইটো -6 divided by x plus 2 plus 5x plus 3 divided by x এইখিনিক আমি আকৌ কেনেদৰে লিখিব পাৰো যে -6 divided by x plus 2 plus 5x plus 3 into 1 by x এইখিনিক 1 by x এৰে মাল্টিপ্লাই কৰিলে কিমান পাম যে -6 divided by x into x plus 2 then plus 5x into 1 by x 5 plus 3 by x so এইটোৱে হৈছে আমাৰ required demand function ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ